ভাৰতবৰ্ষৰ 51 পীঠৰ এক পীঠ মা কামাখ্যা ধাম। আমাৰ পৰম্পৰাগতভাৱে আমি আমাৰ অতীজৰে পৰা কামাখ্যা দেৱালয় কামাখ্যা বৰদৈ সমাজৰ তত্বাৱধানত আমি পৰিচালনা কৰি আহিছোঁ। মাজত আমাৰ 1998ত কামাখ্যা দেৱোত্তৰবোৰ বুলি এখন বোৰ্ডে কাৰ্যভাৰ গ্ৰহণ কৰি তেওঁলোকে পৰিচালনা কৰি আছিলে, আৰু সেই সময়ছোৱাতে মন্দিৰ পৰিচালনাৰ কিছু বিসংগতি তেওঁলোকে দিছিলে, যেনে অস্বাস্থ্যকৰ পৰিৱেশ, চাফ চাফাই আদি ক্ষেত্ৰত। আৰু সেই সময়তে কিছু ভক্তই গুৱাহাটী হাইকোৰ্টত কামাখ্যা মেনেজমেণ্টৰ ওপৰত এখন PIL দাখিল কৰিছিলে, আৰু আমি তাৰপিছত আমাৰ কামাখ্যা দেৱালয় 2015 চনত কাৰ্যভাৰ লোৱাৰ পিছত তেওঁলোকৰ দিনত যিখিনি অস্বাস্থ্যকৰ পৰিৱেশ আদি আছিলে, 2015 চনত আমি কাৰ্যভাৰ লোৱাৰ পিছৰ পৰাই চাফ চাফাইৰ ওপৰত আমি যথেষ্টখিনি গুৰুত্ব আৰোপ কৰি আমাৰ গুৱাহাটী IIT-ৰ সংযোগত আমি বিভিন্ন পৰ্যায়ত গুৰুত্ব আৰোপ কৰিছোঁ। লগতে আমি মা কামাখ্যাখনৰ এখন মাষ্টাৰ প্লেনো আমি প্ৰস্তুতি কৰিছোঁ। ইতিমধ্যে আমি কাম কিছু আৰম্ভ কৰিছোঁ আৰু আগন্তুক দিনত আমি কিছু কাম কৰাৰ কাৰণে প্ৰস্তুতি লৈছোঁ। সৌভাগ্যকুণ্ডৰ পানী নিষ্কাশন, ছলিড ৱেষ্ট মেনেজমেণ্ট, আমাৰ যিবোৰ দূৰ টু দূৰ ঘৰৰ পৰা আমাৰ ঘৰৰ সামগ্ৰী পৰা আদি কৰি যিখিনি হয় সেইখিনি আমি কালেকশ্যন কৰোঁ। কালেকশ্যন কৰি আমি ৱেষ্ট মেনেজমেণ্টত সেইটো ৰিচাইক্লিং কৰোঁ। ইয়াৰ যিখিনি মন্দিৰৰ যিখিনি ফুল বেলপাত আদি কৰি ওলায় সেইখিনিও আমি ইয়াৰ পৰা নি তাত ৰিচাইক্লিং প্ৰচেষ্টা আমি আৰম্ভ কৰিছোঁ। একাধিক ক্ৰমে আমি মন্দিৰৰ পৰিৱেশটো সুস্বাস্থ্য পৰিৱেশ চাফ চাফাইত আমি গুৰুত্ব দি কাম কিছু কৰাৰ কাৰণে প্ৰস্তুতি লৈছোঁ আৰু আগন্তুক দিনত আমি কৰি থাকিম। গতিকে আমাৰ প্ৰচেষ্টা চলি থাকিব আগন্তুক দিনলৈকে, যাতে মা কামাখ্যাৰ সুনাম আমি অৰ্জন কৰিব পাৰোঁ। ইয়াৰ আগতেও আমি স্বচ্ছ ভাৰত অভিযানৰ অন্তৰ্গত আমাৰ ভাৰত চৰকাৰে আমাক কামাখ্যা মন্দিৰক তৃতীয় স্থানত মানে আমাক বঁটা প্ৰদান কৰিছিলে স্বচ্ছতাৰ ওপৰত। ইয়াতে যিহেতুকে তীৰ্থযাত্ৰী সমাগম হয়তো যথেষ্টখিনি হয়, আৰু যি সময়ত তেখেত হয়তো মা কামাখ্যা দেৱালয়লৈকে আহিছিলে সেইদিনাখনত হয়তো কিছু তেওঁ এটা বিসংগতি পাইছে, নোহোৱাকৰণ নহ'ব পাৰে, মই নাভাবোঁ যে হোৱা নাই, হয়তো তেওঁ কিবা পাইছে, হয়তো সেইকাৰণে তেওঁ হয়তো এই ক্ষেত্ৰত এটা তেওঁ মন্তব্য আগবঢ়াইছে। যি কি নহওক, তেওঁ যিটো মন্তব্য আগবঢ়াইছে বা আমি যিখিনি কৰণীয় আছে, তেওঁ আমাৰ দুৰ্গা পূজাৰ সময়ত যি সময়ত তীৰ্থযাত্ৰীৰ সমাগম বেছি থাকে সেই সময়ত তেওঁ তেনেকুৱা এটা পৰিৱেশ পোৱা বুলি কৈছিলে। হয়তো তীৰ্থযাত্ৰীৰ সমাগম বা ভিৰৰ প্ৰতিও তেনেকুৱা কিবা এটা অসুবিধা পাইছিলে, বা যেনেই নহওক কিবা এটা নিশ্চয় পাইছে তেখেতে, মই না কৰিব নোৱাৰোঁ। আৰু এনেকুৱা ধৰণৰ তেখেতে যিটো মন্তব্য কৰিলে তাৰ ওপৰত গুৰুত্ব সহকাৰে লৈ আমি আগন্তুক দিনত আৰু প্ৰচেষ্টা আগবঢ়াম, যাতে এই স্বচ্ছতা আৰু পৰিচালনা আমি সম্পূৰ্ণভাৱে কৰি থাকিব পাৰোঁ। চাফ চিকুণতাৰ ক্ষেত্ৰত যিহেতু প্ৰশ্ন উত্থাপিত হৈছে, এতিয়া এই ক্ষেত্ৰত নতুন পৰিকল্পনা গ্ৰহণ কৰিছে নে আপোনালোকে? চাফ চিকুণৰ ক্ষেত্ৰত আমি নতুন পৰিকল্পনা আমাৰ এইখিনিয়েই যে মন্দিৰ পৰিষদ, চৌহদ পৰিষদ আমি খুব ধুনীয়াকৈ ক্লিন হিচাপত ৰখাৰ ব্যৱস্থা, ইয়াৰ যিখিনি জাবৰ জোথৰ আদি হয় সেইখিনি আমি নি ৰিচাইক্লিং কৰি তাৰ পৰা আমি ফুলমালাৰ পৰা আমি ধূপপা দি তাৰ পৰা আৰু যিখিনি দূৰ টু দূৰ ৰিচাইক্লিং হয় সেইখিনিৰ পৰা আমি সাৰ প্ৰস্তুত কৰিও আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। লগতে আমাৰ কৰ্মী যথেষ্টখিনি আমি নিয়োগ কৰিছোঁ চাফ চাফাইৰ প্ৰতি। গতিকে যিহেতুকে এখন ধৰ্মীয় অনুষ্ঠান, ইয়াতে বিভিন্ন লোক বিভিন্ন ঠাইত বিভিন্ন ধৰণে তেওঁলোকৰ দৰ্শনৰ কাৰণে আহে, হাতত ফুল মালা প্ৰসাদ আদি লৈ আহে, সেইখিনি আমি নিয়াৰিকৈ তেওঁলোকৰ দৰ্শনৰ ব্যৱস্থাৰ পৰা আদি কৰি যিখিনি কৰণীয় কাম আছে চাফ চিকুণৰ ক্ষেত্ৰত আমি বৰ্তমান কৰিছোঁ, আৰু আগন্তুক দিনত আমি ইয়াতকৈ উচ্চ সপৰত নিবৰ কাৰণে চেষ্টা কৰিম।